আজি আমি এই ভিডিঅ'টোত ফাইনেন্সিয়েল মেনেজমেন্টৰ এটা নিউমাৰিকেল প্ৰব্লেম সলভ কৰিম আৰু এই প্ৰব্লেমটো ৰিলেটিং টু কষ্ট অফ কেপিটেল। ইয়াতে কুৱেশ্যনত দিছে এ 5-year ₹100 ডিবেঞ্চাৰ অফ এ ফাৰ্ম কেন বি সোল্ড ফৰ এ নেট প্ৰাইচ অফ ₹96.50। তাৰমানে কোম্পানীটোৱে হয়তো ডিছকাউণ্টত ইছ্যু কৰিব বা ইয়াতে কষ্ট অফ ব্ৰকাৰেজ বা আণ্ডাৰ ৰাইটিং কমিশ্যন থাকিব। আৰু কৈছে দ্য কুপন ৰেট অফ ইণ্টাৰেষ্ট ইজ 14% পাৰ এনাম। কোম্পানীটোৱে এই ডিবেঞ্চাৰ্ছ ইছ্যু কৰি যে লোন ল'ব তাৰ এগেইনষ্টত ইনভেষ্টৰক বা ডিবেঞ্চাৰ হোল্ডাৰক 14% এনুৱেলি ইণ্টাৰেষ্ট দিব। এণ্ড দ্য ডিবেঞ্চাৰ্ছ উইল বি ৰিডিমড এট 5% প্ৰিমিয়াম অন মেচুৰিটি। ডেট মিনছ কোম্পানীটোৱে ঘূৰাই দিয়াৰ টাইমত 5% বেছিকৈ ঘূৰাই দিব। আৰু লাষ্টত কৈছে দ্য ফাৰ্মছ টেক্স ৰেট ইজ 40%। কম্পিউট বিফোৰ টেক্স এণ্ড আফটাৰ টেক্স কষ্ট অফ ডিবেঞ্চাৰ। ডেট ইজ আমি কষ্ট অফ ডেব্ট উলিয়াব লাগে বিফোৰ টেক্স এণ্ড আফটাৰ টেক্স। চ' প্ৰব্লেমটোৰ সলিউশ্যনৰ বাবে তুমি প্ৰথমতে মনত পেলাব লাগিব কষ্ট অফ ডেব্টৰ ফৰ্মুলা কি। কষ্ট অফ ডেব্ট বিফোৰ টেক্সৰ ফৰ্মুলাটো হৈছে I প্লাছ RV মাইনাছ NP divided by N whole divided by RV plus NP divided by 2। এই ফৰ্মুলাটো ইউজ কৰি আমি কষ্ট অফ ডেব্ট বিফোৰ টেক্স কিমান হ'ব তাক ডিটাৰমাইন কৰিব পাৰিম। আৰু লগতে আমাক উলিয়াব দিছে কষ্ট অফ ডেব্ট আফটাৰ টেক্স। চ' ইয়াৰ ফৰ্মুলাটো কি আছিল মনত পেলোৱা যে I ইনটু 1 মাইনাছ T প্লাছ RV মাইনাছ NP ডিভাইডেড বাই N হোল ডিভাইডেড বাই RV প্লাছ NP বাই 2। এই ফৰ্মুলা দুটা কষ্ট অফ ৰিডিমেবল ডেব্টৰ ফৰ্মুলা। ডেট মিনছ আমি ডিবেঞ্চাৰ্ছ ইছ্যু কৰি লোন লৈছোঁ আৰু আমি কোম্পানীয়ে সেই লোনটো এটা চাৰ্টেন পিৰিয়ড পিছত ঘূৰাই দিম। ইয়াতে আমি এই কষ্ট অফ ৰিডিমেবল ডেব্টৰ ফৰ্মুলা দুটা কিয় ইউজ কৰিম কাৰণ ইয়াতে ডিবেঞ্চাৰৰ টাইম পিৰিয়ড 5 years বুলি দি দিছে। আমাক যদি কিমান ইয়াৰ পিছত ঘূৰাই দিম তাক মেনশ্যন কৰা নাথাকে তেনেহ'লে আমি কষ্ট অফ ইৰিডিমেবল ডেব্টৰ ফৰ্মুলা ইউজ কৰিব লাগিব। এতিয়া আমাক ফৰ্মুলাত কি কি এলিমেণ্টছ লাগে সিহঁতৰ ভেলুজবিলাক উলিয়াই ল'ম। ইয়াতে I মানে হৈছে এমাউণ্ট অফ ইণ্টাৰেষ্ট। I ইজ ইকুৱেল টু ৰেট অফ ইণ্টাৰেষ্ট কিমান দিয়া আছিল ইণ্টাৰেষ্ট ৰেট দিয়া আছিল 14%। আৰু আমি এই 14%টো কেলকুলেট কৰিব লাগিব নমিনেল ভেলুৰ ওপৰত। চ' I ইজ ইকুৱেল টু 14% অফ 100 কিমান হ'ব যে ₹14। দেন RV মানে ৰিডিমেবল ভেলু। ৰিডিমেবল ভেলু ইজ ইকুৱেল টু আমি 100 টকাৰ ডিবেঞ্চাৰ ঘূৰাই দিয়াৰ টাইমত কিমান ঘূৰাই দিম। ইয়াতে কৈছে দ্য ডিবেঞ্চাৰ্ছ উইল বি ৰিডিমড এট 5% প্ৰিমিয়াম অন মেচুৰিটি। তাৰমানে আমি 5% বেছিকৈ ঘূৰাই দিম। এই 5%টো কেলকুলেট হ'ব নমিনেল ভেলুৰ ওপৰত। চ' আমি ঘূৰাই দিওঁতে দিম 100 প্লাছ 5% কিমান হ'ব যে ₹105। দেন NP হৈছে নেট প্ৰচিডছ। কোম্পানীয়ে ডিবেঞ্চাৰ এতিয়া ইছ্যু কৰিলে কিমান পাব যে ₹96.5। চ' NP উইল বি ₹96.5। দেন কিমান বছৰ পিছত ঘূৰাই দিয়া হ'ব 5 বছৰ পিছত। চ' N ইজ ইকুৱেল টু 5। আকৌ যিহেতু আমি কষ্ট অফ ডেব্ট আফটাৰ টেক্সো উলিয়াব লাগে চ' আমাক ৰেট অফ টেক্স লাগিব। ইয়াতে টেক্স ৰেট কিমান দিয়া আছে 40% দিয়া আছে। চ' T ইজ ইকুৱেল টু 40% অৰ 0.4। চ' ফৰ্মুলাত ৰিকুৱায়াৰ হোৱা এলিমেণ্টছ কেইটাৰ ভেলুজ আমি উলিয়াই ল'লোঁ। এতিয়া প্ৰথমতে উলিয়াম কষ্ট অফ ডেব্ট বিফোৰ টেক্স KDB। I কিমান আছিল I আছিল 14। দেন RV মাইনাছ NP। RV হৈছে 105 NP হৈছে 96.5 ডিভাইডেড বাই N ইজ 5। দেন RV প্লাছ NP বাই 2
105 plus 96.5 divided by 2. 14 plus এইখিনিৰ ভ্যালু মই ক্যালকুলেটৰত তৎক্ষণাত উলিয়াই লৈছো ইয়াৰ ভ্যালু হ'ব 1.70 again এইখিনিৰ ভ্যালু হ'ব 100.75 so 15.70 divided by 100.75 15.7 ক 100.75 এৰে ডিভাইড কৰিলে আমি পাম 0.1558 ইয়াক পাৰ্চেন্টেজত নিলে কিমান হ'ব যে ইয়াক 100 এৰে মাল্টিপ্লাই কৰিব লাগিব so 15.58% so cost of debt before tax কিমান পালো 15.58% এতিয়া উলিয়াব লাগিব cost of debt after tax so I into 1 minus t tax rate 40% so 0.4 then plus RV minus NP 105 minus 96.5 divided by 5 then 105 plus 96.5 divided by 2 বহুত স্টুডেন্টে কি ভুল কৰে যে এই 1 মাইনাস টেক্স রেট এই পৰ্চনটো ইয়াতে নিলিখে কত লিখে যে এই ফৰ্মুলাটোৰ বাহিৰত ইয়াতে লিখি দিয়ে যে 1 মাইনাস টি তেনেদৰে লিখে একচুয়ালি হেতু ভুল 1 মাইনাস টি মাল্টিপ্লাই হ'ব এই ইন্টারেস্ট এলিমেন্টৰ লগত 1 minus 0.4 14 into 0.6 8.4 plus এইখিনিৰ ভ্যালু আমি অলৰেডি পাইছিলো 1.70 1.70 divided by 100.75 so numerator portion to হ'ব 10.10 divided by 100.75 কিমান হ'ব যে 0.1002 ইয়াক পার্সেন্টেজত নিলে কিমান পাম যে 10.02% so cost of debt after tax পালো 10.02% এই আনসারটোই বা এই cost of debt তুই কি বুজাইছে মই তৎক্ষণাত কৈ দি আছো কোম্পানীটোৱে ইনভেষ্টৰক বা ডিবেঞ্চাৰ হোল্ডাৰ্ছক কিমান পাৰ্চেন্ট এনুৱেল ইন্টাৰেষ্ট দিব যে 14% ইন্টাৰেষ্ট দিব কিন্তু ইন্টাৰেষ্টটো কোম্পানীৰ বাবে এটা ট্যাক্স ডিডাক্টেবল এক্সপেন্স হয় দ্যাট মিন্স ইন্টাৰেষ্ট যদি কোম্পানীয়ে দিয়ে ইন্টাৰেষ্ট দিলে কোম্পানীৰ প্ৰফিট কমিব আৰু প্ৰফিট যদি কম হয় কোম্পানীৰ ট্যাক্স লায়াবিলিটিও কমি যাব সো ট্যাক্সক কনসিডাৰ কৰাৰ পিছত কোম্পানীটোৰ একচুৱেল কষ্ট অফ ডেপ্ট কিমান হ'ব যে 10.02% সো আজিৰ বাবে ইমানে থ্যাংক ইউ